এটা ভাল খবৰে এটা অঞ্চললৈ কঢ়িয়াই আনিছে আনন্দৰ বতৰা। শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি হাইস্কুলীখন পৰীক্ষাত জুয়ে পোৰা ফোন হৈ উজ্বলিছে নলবাৰীৰ মেধাৱী ৰেজাউল। নলবাৰীৰ পশ্চিম প্ৰান্তৰ চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ৰেজাউল হকে হাইস্কুলীখন পৰীক্ষাত লাভ কৰিলে 92.16% নম্বৰ। এই খবৰে নলবাৰীৰ গন্ধিয়া গাঁৱলৈ কঢ়িয়াই আনিছে আশাৰ বতৰা। 80% শাৰীৰিকভাৱে অক্ষম যুৱকজনে এই ফলাফলত সাধাৰণ বিজ্ঞানত 96, উচ্চ গণিতত 100, সমাজ বিজ্ঞানত 95, অসমীয়াত 91, ইংৰাজীত 84 আৰু সাধাৰণ গণিতত 84 নম্বৰ লাভ কৰিবলৈ সক্ষম হয়। ঘৰুৱা শিক্ষকৰ সহায় নোলোৱাকৈ শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ পৰা যুৱকজনে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। পৰৱৰ্তী সময়ত বিজ্ঞান শাখাত নামভৰ্তি কৰিব ৰেজাউলে। ভৱিষ্যতে এগৰাকী সুচিকিৎসক হোৱাৰ আশা মনতে পুহি ৰাখিছে ছাত্ৰজনে। মোৰ নাম ৰিজাউল হক, মোৰ দেউতাৰ নাম ৰফিকুল হক, মাৰ নাম ৰুণুমা বেগম। মই নলবাৰী জিলাৰ গন্ধিয়া গাঁৱত বাস কৰোঁ। মই চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পঢ়িছিলোঁ। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অৱতীৰ্ণ হৈছিলোঁ। তাত মোৰ আজি ৰিজাল্ট দিছে, তাত মোৰ 92.16%। খুবেই ভাল লাগিছে। ঘৰৰ অৱস্থাও সিমান ভাল নহয়, মোৰ মা পঢ়াৰ বাবে সিমান সুবিধাও পোৱা নাই, তথাপিও যিখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ। দেউতাৰো এক্সিডেণ্ট হৈ এতিয়া খোজকাঢ়িব নোৱাৰে ভালদৰে, ফিজিকেলি হেণ্ডিকেপ। আৰু ভৱিষ্যতে মই ডক্টৰ হোৱাৰ সপোন আছিল, তাত যদি চৰকাৰে কিবা সহায় কৰে, কাৰণ মই ভালদৰে খোজকাঢ়িব নোৱাৰোঁ আৰু মোৰ এতিয়া তাৰমানে পঢ়োঁতে বহি থাকোঁতে পিঠিৰো অলপ বিষ হৈছে, তাৰমানে হাতডালৰ কিবা হৈছে। তাতে কিবা যদি চৰকাৰৰ ফালৰ পৰা সহায় কৰে মই ভাল পাম। আৰু মানে আজি তুমি ইমান ভাল ৰিজাল্ট কৰিছা, কেনেকুৱা অনুভৱ তোমাৰ? মোৰ ভালেই লাগিছে খুব। এই ৰিজাল্টৰ আঁৰত আছে মা দেউতা, শিক্ষাগুৰু আৰু মোৰ বন্ধু বৰ্গ যি আছে, সিহঁতেও বহুত সহায় কৰিছে। মই স্কুলত যোৱাতে হওক বা এই ক্লাছৰুমক এইটো ক'ব স্কুলতে ক'ৰবাত এইটো ৰুমৰ পৰা সেইটো ৰুমলৈ যোৱাত বা কিবা সেনেকৈ বহুত সহায় কৰিছে। সিহঁতে ধৰি নিয়ে, দাঙি নিয়ে, সিহঁতে বহুতখিনি সহায় কৰিছে। কোন মহাবিদ্যালয়ত নামভৰ্তি কৰিম বুলি ভাবিছে? মই এতিয়ালৈ তাতে আমাৰ সেই চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়তে আছে পিউ ছাইন্স, তাতে পঢ়িম বুলি ভাবিছোঁ। ঘৰুৱা শিক্ষক লৈছিলানে? ঘৰুৱা শিক্ষক লোৱা নাই, মই মানে যাব নোৱাৰোঁ যিহেতু, আৰু ঘৰতে যিখিনি পাৰোঁ সেইখিনি চেষ্টা কৰিছোঁ, আৰু নিজে পঢ়িছোঁ স্কুলত যি শিকায় আৰু ঘৰত আহি সেইখিনি ভালদৰে পঢ়োঁ।